শিলচৰৰ সোণাবাৰী ঘাটত পিষ্টলসহ গ্ৰেপ্তাৰ কৰা হৈছে এজন যুৱকক। শিলচৰ ৰাঙীৰ খাৰী আৰক্ষীৰ সোণাবাৰী ঘাটত অভিযান চলোৱা হৈছিল আৰু আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে আমজাদ হুছেইন। এখন মাৰুতি চেলেৰিঅ' বাহনত জব্দ কৰা হৈছে হস্তনিৰ্মিত এই পিষ্টল। ধৃত যুৱকজন বিভিন্ন অপৰাধজনিত কাৰ্যৰে জড়িত থকাৰ সন্দেহ কৰা হৈছে। বাৰ্মিজ চুপাৰী অবৈধ সৰবৰাহকে ধৰি বিভিন্ন অপৰাধত জড়িত এই আমজাদ হুছেইন। শিলচৰ পিষ্টলসহ গ্ৰেপ্তাৰ কৰা হৈছে এজন যুৱকক, নাম হৈছে আমজাদ হুছেইন। আমজাদে এনেদৰে যিটো হাতেৰে বনোৱা এটা হস্তনিৰ্মিত পিষ্টল লৈ ঘূৰি পৰিছিল, কিন্তু আৰক্ষীয়ে চলোৱা এক অভিযানত গ্ৰেপ্তাৰ কৰা হৈছে যুৱকজনক। বহুকেইটো অপৰাধজনিত ঘটনাৰ সৈতে জড়িত হৈ আছে এই আমজাদ। যোৱাকালি আবেলি এটা বিশেষ সূত্ৰৰ পম খেদি ৰাঙীখাৰী আৰক্ষীয়ে সোণাবাৰী ঘাট অঞ্চলত এটা বিশেষ খবৰ পাই তাত উপস্থিত হয়। তাত এটা সন্দেহজনকভাৱে এটা গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ হৈছে AS11J8194। গাড়ীখন হ'ল মাৰুতি চেলেৰিঅ'। এই গাড়ীখন সন্দেহজনকভাৱে তাত কিবা খবৰ পায়, তাত যেতিয়া খানতালাচী চলায় তাত এজন ব্যক্তিক মানে এপ্ৰিহেণ্ড কৰা হয়। মানুহজনৰ নাম আমজাদ হুছেইন লস্কৰ, তেওঁ হ'ল বাঘা বজাৰ ঢলাই। আৰু যেতিয়া তাত তালাচী চলোৱা হয় তেওঁৰ পৰা এটা পিষ্টল, মানে কাণ্ট্ৰিমেড পিষ্টল এটা তেওঁৰ পৰা ৰিকভাৰ হৈছে। আৰু গোটেই বিষয়টো আমি অনুসন্ধান কৰি আছোঁ। এইজন ব্যক্তিক, আমজাদ হুছেইন লস্কৰক, ইতিমধ্যে আমি এৰেষ্ট কৰিছোঁ। আৰু ক'ৰ পৰা কেনেকৈ এই পিষ্টলটো লৈ আহিছিলে আৰু কাৰ লগত তেওঁৰ কি সম্পৰ্ক আছে, এই বিষয়ে আমি অনুসন্ধান কৰি আছোঁ।